বিয়া খাই বিপদত পৰিছে তেজপুৰৰ ছটাকৈ পৰিয়াল সমাজৰ পৰা এঘৰীয়া কৰা হল পৰিয়াল কেইটাক আনকি মৃতকৰ সৎকাৰ আৰু শ্ৰাদ্ধত উপস্থিত নহল ৰাইজ তেওঁলোকৰ অপৰাধ সুবুৰিয়াৰ ঘৰত বিয়া খাবলৈ যোৱাটো উল্লেখযোগ্য যে তেজপুৰৰ নিজ গৰৈমাৰী থানেশ্বৰ গগৈ জ্যেষ্ঠ পুত্ৰৰ বিবাহ হৈছিল শংকৰ সংঘৰ নীতি নিয়ম অনুসৰি ইফালে গাঁওখনৰে অধিকাংশ পৰিয়াল বিশ্বাসী হোমযজ্ঞত পন্থা পৃথক হোৱা হেতুকে গগৈৰ পৰিয়ালৰ বিয়াত নগল গাঁৱৰ মানুহখিনি তদুপৰি ব্যক্তিগত সু সম্পৰ্ক থকাৰ লগতে ঘৰৰ প্ৰতিবেশী হোৱা হেতুকে প্ৰবীণ গগৈৰ পৰিয়াল আৰু একেখন গাঁৱৰে আন পাঁচটাকৈ পৰিয়ালৰ লোক বিয়াৰ অভ্যৰ্থনালৈ গৈছিল যাক লৈ গাঁৱৰ নামঘৰীয়া আৰু বৰমূৰীয়াসকল খৰ্গহস্ত হৈ পৰিছে গ্ৰহণ কৰিছে কঠোৰ সিদ্ধান্ত এঘৰীয়া কৰিলে পৰিয়াল কেইটাক একে ধৰ্ম একে সমাজ তথা একেখন গাঁৱৰে মানুহে এলাগী কৰিছে এইকেইটা পৰিয়ালক তেওঁলোকে আনকি আপোনজনৰ সুখ দুখৰ সমভাগী হোৱাৰ পৰাও বঞ্চিত হ'বলগীয়া হৈছে বিয়া খাবলৈ যোৱা দেখি এৰুৱাই থৈছোঁ কিন্তু এইটো নিয়ম কোনো আমাৰ ৰাইজে মিটিঙো দিয়া নাই প্ৰচিডিঙো লিখা নাই তেওঁলোকে ঘৰে ঘৰে ফোন কৰি এইখিনি আমাক শাস্তি দিছে শংকৰ সংঘয়ে হওক বা বামুণীয়া পন্থাৰেই হওক কীৰ্তন পুথিখন ভাগৱত পুথিখন নাম ঘোষা ভাগ তেওঁ শংকৰ মাধৱৰ তেওঁলোকে অৰিহণা নাই নেকি তেওঁলোকৰ শংকৰ সংঘৰ মানুহ লোকসকলেওতো ভকত বৈষ্ণৱসকলেওতো সেই ভাগৱতখনেই পঢ়ে কীৰ্তনখনেই পঢ়ে বিয়া মাতিব যাওঁতে মোক কোনো এজনে মোৰ নিমন্ত্ৰণো নোলোৱাকৈ থকা নাই আৰু কোনো এজনে কোৱাও নাই তাৰমানে চবেই যাম বুলিয়ে কৈছে আৰু সেইমতে ভাবিছোঁ বিয়ালৈ আহিব তাৰপৰা তাৰ আগতে নাম এষাৰ পাতিছিলোঁ নামষাত কিন্তু মই মাতিছিলোঁ ৰাইজক ৰাইজক মাতোঁতে ৰাইজ নাহিলে নহা দেখি মই পিছৰ বিয়া নামষা যেতিয়া পাতিছোঁ তেতিয়া নহা দেখি মই বিয়া নাম পাতোঁতে তেখেতলোকক মতা নাই তেওঁলোক নাহিলে যেতিয়া অকল বিয়া ৰিচিপশ্যনৰ কাৰণে মাতিছোঁ মই এতিয়া তেখেতলোকে ৰিচিপশ্যনতো নগ'ল নগ'ল কোনো গাঁৱৰ মানুহক কোনো এজনকো যাব নিদিলে নামঘৰীয়া মানুহজনে কৈছে বোলে মই মানে গগৈৰ ঘৰত গগৈ যে থানেশ্বৰ গগৈ হয় তেখেতৰ বিয়াখন খাবলৈ যোৱাৰ কাৰণে মই ক'লোঁ যে মই তেখেতলোকক এৰিব নোৱাৰোঁ কাৰণে বিয়াখন খাবলৈ গৈছোঁ ৰিচিপশ্যন তেতিয়া মোক কৈছে বোলে তেখেতৰ যদি ৰিচিপশ্যন খাব তাক তেখেতক এৰিব নোৱাৰে তেতিয়াহ'লে তেখেতৰ লগতে থাকিলেই হ'ল বুলি কৈ দিছে পিঁয়াজৰ শতক অভিমুখী দামৰ সময়তে কণাহাঁহক পতান দিয়াৰ দৰে ব্যৱস্থা চৰকাৰ প্ৰশাসনৰ প্ৰায় 20 লাখ জনসংখ্যাৰ গুৱাহাটীত মাত্ৰ কেইটামান স্থানত পিঁয়াজ বিলাই দায়িত্ব সামৰিছে চৰকাৰ প্ৰশাসনে খুচুৰা বজাৰত 80 টকাৰ পৰা 100 টকা পৰ্যন্ত হোৱা পিঁয়াজৰ দামৰ পিছতে এতিয়া চৰকাৰে মাত্ৰ 25 টকাত পিঁয়াজ যোগানৰ ব্যৱস্থা কৰিছে বিগত কেইটা দিনত গুৱাহাটীত এই ব্যৱস্থাৰ অধীনত গুৱাহাটীৰ মাত্ৰ 12 ঠাইত বিতৰণ হৈ আছে 25 টকাত ৰঙা পিঁয়াজ পিছে প্ৰতিজন ব্যক্তিক 2 কিলোগ্ৰামকৈ পিঁয়াজ মাত্ৰ কেইজনমান লোকেহে ক্ৰয় কৰিলে শেষ হয় তেনেক্ষেত্ৰত প্ৰায় 20 লাখ জনসংখ্যাৰ মহানগৰবাসীৰ বাবে এয়াই কণা হাঁহক পতান দিয়াৰ দৰে কথা কেলল নাফেদ NCC এৰ অধীনত কিয় বিতৰণ কৰা হৈছে পিঁয়াজ তাক লৈও প্ৰশ্ন উত্থাপন কৰিছে গুৱাহাটীৰ সৰ্বসাধাৰণ লোকে কিয় চৰকাৰী যোগান বিভাগৰ দ্বাৰা জনতাৰ পৰিসংখ্যা অনুপাতে বিতৰণ কৰা নহ'ল 25 টকীয়া পিঁয়াজ মাত্ৰ এমুঠিমান লোকক 25 টকাত পিঁয়াজ বিক্ৰী কৰিয়েই এতিয়া দায়িত্বৰ পৰা হাত সাৰিব বিচাৰিছে নেকি চৰকাৰে পিঁয়াজ বিক্ৰীৰ যি খাদ্য আৰু অসামৰিক যোগান বিভাগৰ তেখেতসকলক বিপণীৰ কথা কোৱা হৈছিলে ভ্ৰাম্যমান ব্যৱস্থাৰ জৰিয়তে তেখেতসকলে গ্ৰাহক পিঁয়াজ যোগান ধৰিব বাকী কিমান পিঁয়াজ যোগান ধৰিছে কিমান লোক উপকৃত হৈছে আৰু এপাচি শাকত এটা জলকীয়াৰ যি ব্যৱস্থা সেই ব্যৱস্থাৰ বিষয়ৰ পৰা আঁতৰত থাকোঁ যদি আমি এটা কথা ক'ব পাৰি যি 12খনকৈ প্ৰতিষ্ঠান তেখেতসকলে মুকলি কৰিছে সেই 12খন প্ৰতিষ্ঠানৰ কিন্তু অস্তিত্ব এই মুহূৰ্তত নাই দাদা আপোনাৰ ওচৰত আহিছোঁ ইয়াত পিঁয়াজ 25 টকাতকৈ বিক্ৰী হৈ আছে জানো ইয়াত 25 টকা পিঁয়াজ আপুনি দুদিনমানে আহি কিনে এটা গাড়ী দি গৈছে দি গৈছে কিন্তু আহে দুপৰীয়া সময়ত আহে ৰাতিপুৱা সময়ত নাহে মানে আপুনি এই শেহতীয়া 3 দিনত কেইদিন দেখিলে মই 3 দিনত আপোনাৰ এই আপোনাৰ একদিন দেখা পাইছোঁ মই দুপৰীয়া টাইমত মইতো বন্ধ কৰি গুচি যাওঁ আপোনাৰ 1টা বজাত তাৰপিছত তেওঁলোকে আহে 25 টকাৰ দামৰ পিঁয়াজ খাব পাইছোঁ জানো নাই মইতো অলপ দিন আগতে কিনি ৰাখিলোঁ এতিয়াতো কিনা নাই কালি মই দেখা পাইছোঁ ইয়াত গাড়ীখনত বিক্ৰী কৰি আছে কিন্তু লাইনৰ ভিৰৰ কাৰণে তাতে থাকিব নোৱাৰোঁ বহুত মানুহ ভিৰ লাগি আছে বহুত টাইম লাগিব সেইকাৰণে কিমান টাইম ৰখিবলৈ সময় নাই আমাৰ এই 20 লাখ মানুহৰ মাজত 12খন দোকান সম্ভৱ নে নহয় কিন্তু সম্ভৱ নহয় সেইটো সম্ভৱ পৰে নহয় কিমান মানুহৰ ভিৰ দেখা পাইছে বহুত ভিৰ দেখা পাইছে লাইন লাগি আছে সেইকাৰণে মই বোলো নাই ইয়াতে নোৱাৰিম ৰাখবা বহুত টাইম লাগিব গধূলি মই যাব লাগিব বহিছোঁতো গতিকে ইয়াত লাইন ধৰিব মই নোৱাৰিম 25 টকাৰ পিঁয়াজ পাইছেনে নাই 25 টকাৰ পিঁয়াজ আজিলৈকে পোৱাই নাইকিয়া দেখোন কৈছে চৰকাৰে ঘোষণা কৰি আছে মাত্ৰ ঘোষণাই হৈ আছে কিন্তু আমি ইয়াত বিচাৰি গ'লে সুলভ মূল্য দিয়া কেইটামান চেণ্টাৰ দিলে তাৰ এগেইনষ্টত আমি পিঁয়াজ বিচাৰি আহিলে পিঁয়াজেই নাপাওঁ দেখোন এই চৰা দামটোতে লৈ আছোঁ
চৰদামতে লৈ আছো, পোৱা নাই, কালি কিনিছো তোমাৰ 40 rupees আধা কেজিত কিনি লৈ গৈছো, 80 rupees কিমানকে কিনিছো? 80 rupees দিনক দিনে লুপ্ত হৈ পাব, সাধাৰণ মধ্যবিত্ত শ্ৰেণীটো এই অসমখনত উদ্ধাব নোৱাৰিব, আৰু তেওঁলোক আৰু দুখীয়াৰ পথটোৱে অৱলম্বন কৰিব, সেইটোৱে আমি দেখি আছো, বৰ্তমান পৰিস্থিতি সাপেক্ষে উপলব্ধি কৰিয়ে কৈছো। আৰু আপুনি 20 lakh মানুহৰ মাজত 12খন দোকান সম্ভৱ নহয়, এইটো অসম্ভৱ এটা বস্তু, অযৌক্তিকৰ কথা এটা, 20 lakh মানুহৰ মাজত অন্ততঃ তোমাৰ 1000খনমান তেনেকুৱা সুলভ মূল্যৰ দোকান এখন যদি দিয়া হয়, তেতিয়া চেণ্টাৰ যদি 6 মাইলেই ধৰা, 6 মাইলত যদি 3খনকৈ তেনেকৈ সুলভ মূল্যৰ দোকান দিয়ে, তেতিয়াহ'লে মানুহখিনিয়ে ধুনীয়াকৈ বজাৰখিনি কৰিব পাৰিব আৰু সুলভ মূল্যত বস্তুটো কিনিব পাব, তেতিয়া মানুহ আনন্দিত হ'ব। যদি সেই বস্তুটো ঘোষণা কৰাৰ পিছতো যদি এখনো তেনেকুৱা নাথাকে, বৰ্তমান পৰিস্থিতিতে 80 টকাকৈ কিনি দেখিলে তাৰ কথাটো কি বুজিব হয়, এটা প্ৰশাসন। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ইজৰাইলৰ স্বাস্থ্য বিভাগে সদৌ বিজেপি অবিহনে মিজোৰামত কোনো দলে চৰকাৰ গঠন কৰিব নোৱাৰে, চৰকাৰ গঠন কৰিবলৈ হলে বিজেপিক লাগিবই। 2018ত বিজেপি দলৰ একমাত্ৰ বিধায়কজনক চৰকাৰত নাৰাখিলে জোৰাম থাংগাই, কোনো এটা বিভাগৰ অধ্যক্ষৰ পদো নিদিলে এন ডি এৰ অংশীদাৰ বুলি কৈ মিজোৰামত বিজেপিক জোৰাম থাংগাই নৰ্চাট কৰিলে, বিজেপিক মিজোৰামত শেষ কৰিবলৈ জোৰাম থাংগাই চেষ্টা কৰিলে। এই অভিযোগ মিজোৰামত বিজেপি নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱা অসম বিধানসভাৰ উপাধ্যক্ষ নুমাল মমিনৰ। আৰু এনেদৰে এতিয়া কোৱা হৈছে যে বিজেপি অবিহনে মিজোৰামত কোনো দলেই চৰকাৰ গঠন কৰিব নোৱাৰে, চৰকাৰ গঠন কৰিবলৈ হলে বিজেপিক লাগিবই। 2018 চনত বিজেপি দলৰ একমাত্ৰ বিধায়কজনকো চৰকাৰত নাৰাখিলে জোৰাম থাংগাই, কোনো এটা বিভাগৰ অধ্যক্ষৰ পদো দিয়া নহ'ল আৰু এন ডি এৰ অংশীদাৰ বুলি কৈ মিজোৰামত বিজেপিক জোৰাম থাংগাই নৰ্চাট কৰিছে, বিজেপিক মিজোৰামত শেষ কৰিবলৈ জোৰাম থাংগাই চেষ্টা কৰিলে। এই অভিযোগ আনিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ মিজোৰামত উপস্থিত হোৱা অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনে আনিছে অভিযোগ। আৰু এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট। 40খন আসনযুক্ত মিজোৰাম বিধানসভাৰ নিৰ্বাচন ইতিমধ্যে বহু হেভি ৱেট নিৰ্বাচনী প্ৰচাৰকে আহি ইয়াত প্ৰচাৰ চলাই আছে, যদিও আঞ্চলিক দলৰ ইয়াত চৰকাৰ আছে MNFৰ, তথা তাৰ লগত সমান্তৰালকৈ এবাৰ যোগ হৈছে ZPM, কিন্তু বিজেপিয়ে কোনো ক্ষেত্ৰত পিছ পৰি ৰোৱা নাই। বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব, কেন্দ্ৰীয় মন্ত্ৰীৰ পৰা আৰম্ভ কৰি অসমৰ বহুকেইগৰাকী নেতা, অসম বিধানসভাৰ অধ্যক্ষ আহিছে, উপাধ্যক্ষ আহিছে, আমাৰ সৈতে উপাধ্যক্ষ অসম বিধানসভাৰ ডাক্টৰ নুমল মমিন আছে, আপুনি এটা পষেক ধৰি ইয়াত বাহৰ পাতি আছে, কেনে দেখিছে যে 23খন আসনতহে আপোনালোকে কিন্তু প্ৰাৰ্থিত্ব দিছে, 40খন আসন আছে, 21খন লাগে গভৰ্ণমেণ্ট বনাবলৈ, গতিকে 23খন দিছোঁ কেলকুলেটেড। আমাৰ যিবিলাক ছিটত জিকিব পৰা পৰিস্থিতি আছে সেইবিলাক ছিটত আমি টিকেট দিছোঁ, আৰু খুব সুন্দৰভাৱে বিজেপিয়ে কাম কৰিছে। যোৱাকালি ৰাজনাথ সিংজীৰ মিটিং হৈ গ'ল মামিটত, বহু সংখ্যক লোক তাত আহিল, আৰু তাৰ আগতে নীতিন গাডকাৰীজী আহিছিল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও আহিছিল, আৰু JP নেতাজী। ত' আমাৰ কেম্পেইনিং তুংগত আছে আৰু সুন্দৰভাৱে আমি কেম্পেইনিং কৰি গৈ আছোঁ। এতিয়া আজিৰ ডেটত বিজেপি মিজোৰামত খুব সুন্দৰ পৰিস্থিতিত, আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহত যেতিয়া কাউণ্টিং হ'ব তেতিয়া বিজেপিৰ বহু প্ৰাৰ্থী ইয়াত শেষ হাঁহি মাৰিবলৈ কাৰণে সক্ষম হ'ব। MNFৰ সৈতে MNFে আপোনালোকৰ লগত দিল্লীত আছে বুলি কয়, মিজোৰামত নাই, এনে ক্ষেত্ৰত আপোনাৰ নিৰ্বাচনৰ আগত কিন্তু MNFৰ সৈতে বা কোনো এটা দলৰ সৈতে আপোনালোকৰ মিত্ৰতা নহ'ল, পোষ্ট পোল্ট এলায়েন্সটো কেনেধৰণৰ গৈ হ'বগৈ? নাই, যোৱাবাৰ আমাৰ এগৰাকী MLA ইয়াৰ পৰা জিকিছিল, সেইকাৰণে MNFে গুৰুত্ব নিদিলে, যদিও আমাৰ কোৱালিশ্যনত আছিলে, কিন্তু সেই গুৰুত্ব নিদিয়াৰ এইবাৰ ফলটো জোৰাম থাংগা গভৰ্ণমেণ্টে MNFে পাব, ইয়াত
বহু সংখ্যক বিজেপি বিধায়ক জিকি আহিব আৰু মিজোরামৰ ৰাইজে এইবাৰ এই চৰকাৰ অতৰাই নতুন এখন নতুন এগৰাকী মুখ্যমন্ত্ৰীৰ ইয়াত মুখ ৰাইজক দেখুৱাব আৰু মিজোরাম নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্ব যে উত্তর পূর্বাঞ্চল সকলতো সকলো রাজ্যতে উন্নয়ন হয়েছে তেনেক মিজোরামতো এবার উন্নয়নের বন্যা বয়াবল সক্ষম হব। আজি মোদীজিয়ে সবকা সাথ সবকা বিকাশ মন্ত্র আগবাড়িছে গোটেই উত্তর পূর্বাঞ্চল অষ্টলক্ষ্মী বলে আখ্যা করেছে আর ডাবল ইঞ্জিন ভারতবর্ষর উত্তর পূর্বাঞ্চলই হয়েছে ডাবল ইঞ্জিনের আর একটা ইঞ্জিন। তো গতি এই ডাবল ইঞ্জিন সরকার বনাবল কারণে মোদী ডাঙরিয়ার নেতৃত্বত আজি ভারতীয় জনতা পার্টিয়ে অসরহ কাম করে আছে আর মিজোরামে একটা ভাল সরকার অনাগত দিনত পাব বলে আমার বিশ্বাস। যাবার 2018 নির্বাচনত আপনার এজন জয়ী হয়ে আছিল আপনার সঙ্গে এম এন এ থাকিম বলে কোথায় যদিও আপনার এগারী একমাত্র বিধায়কগী গুরুত্ব নিদিলে তার পুতক এবার তুলব তুলিলে জোরাম থাঙ্গা কি মুখ্যমন্ত্রী হব নয় না বেলেগ কোনো মুখ্যমন্ত্রী হবগে? জোরাম থাঙ্গাই বিজেপিক শেষ করবলে কারণে ইয়াতে প্রচেষ্টা চলাইছিল আর ডিসেম্বর প্রথম সপ্তাহ যেতে রিজাল্ট দিব। এই জোরাম থাঙ্গার বিজেপি বিদ্বেষী মনোভাব তাক আমি উত্তর দিম আর এইবার এই সরকার ইয়ারপরা যাব নতুন সরকার মুখ দেখি পাব। আমি তারমানে এটাই ইঙ্গিত আপনি দিলে জেড পি এম আহিব লগত আপনার থাকিব যিকোনো আহিব পারে পোস্টপোল আজির ডেটত আমি কার লগত কি হব এটু কোয়া না যায় রিজাল্টটো আহক সিট আমি কিমান পাও আর বেলেগে কিমান পায় তার উপর ডিপেন্ড করব কারণ আমিও 23খন সিট জিকিছো আমারও যদি 21খন সিট আমি জিকো আমার গভর্নমেন্ট হব মিজোরামত বিজেপির মুখ্যমন্ত্রী হব নরেন্দ্র মোদী ডাঙরিয়ার সৈনিক হিসাবে আমার এগারী বিধায়ক ইয়ার পর মুখ্যমন্ত্রী হব বিজেপির। গতি বিজেপিক আন্ডার এস্টিমেট করা বাকি দল সমূহ কারণে অত্যন্ত ভুল হব বলে মই বিবেচনা করো। এম এন এফে এই কথা প্রসঙ্গ যেটা ওলাইছে এম এন এফে এইবার শরণার্থী ইস্যুটুক লোক মণিপুরের কথাটা বারে বারে আনিছে মিয়ানমার যখন নৃগোষ্ঠীয় মিজো রাইজ আছে শরণার্থী হিসাবে মিজোরামত আশ্রয় লো আছে বাংলাদেশের পর যখন পলায়ন করে আছে সেই সকলক লো পেলে মেইন ইস্যুটো হল শরণার্থীক নৃগোষ্ঠীয় মিজো সকলক আশ্রয় দিয়ে বাঁহ বাঁ লোক চেষ্টা করেছে আর সেইটকে মূল মানে নির্বাচনী বর্তনী হওয়ার ইস্যু হিসাবে লৈছে। না এটা মূর তো সন্দেহ হয় যেটু মণিপুরের ইনসিডেন্ট তাতে করবার আমার জোরাম থাঙ্গারও কিনা হাত আছে নাকি কারণ কেলে কলে একটা জাতিগত সংঘর্ষ হয়েছে এটি ইথনিক ক্লাস দুটা সম্প্রদায়ের মাজত তাক ধর্মীয় মেরুকরণ করে পেলে রাজনীতির রুটি শিকিবলে যাওয়া একটা বড় দুর্ভাগ্যজনক কথা। মণিপুর ছমাহ আগতো শান্তি আছিল খুব শান্তিরভাবে বিজেপি সরকার চলেছে আর ছমাহর পিছতো দেখব মণিপুর শান্তি বিরাজ করেছে আর আমি তার সমস্যা এটা সমাধান করি। ধন্যবাদ। আমি ডক্টর মোমল মমিন ডাঙরিয়ার কথাখিনি জানিলো কেনেদরে ব্যস্ত হয়ে আছে আর প্রতি খবর মিজোরামর নির্বাচনের প্রতি খবর আমি জানাই থাকি। আইজলের ক্যামেরা পার্সন সঞ্জয় বরার সহ মানে বিজু কুমার ডেকা। অহা 7 নভেম্বরত অনুষ্ঠিত হব মিজোরাম বিধানসভার নির্বাচন। রাজনৈতিক দলসমূহে মিজোরামর গাদী দখল করবলে অব্যাহত রাখিছে নির্বাচনী প্রচার। মিজোরামর আঞ্চলিক দল মিজো ন্যাশনাল ফ্রন্টেও জোরজার প্রচার চলাইছে রাজ্যখন। শাসনাধিষ্ঠ দলটোয়ে পুনের গাদী দখল করবলে এইবার মণিপুরী শরণার্থী সকল ইস্যুক অস্ত্র হিসাবে লৈছে। উল্লেখযোগ্য যে 2018 চনত 40খন আসনের ভিতর 26খন আসন লাভ করে সরকার গঠন করেছিল। বর্তমানে মিজোরামত কংগ্রেস বিজেপি আর জোরাম পিপলস মুভমেন্টেও চলাই আছে নির্বাচনী প্রচার অভিযান। ইয়ার উপরও আম আদমি পার্টিও এবার প্রার্থী দিছে 4টাক সমষ্টি। বিজেপির 23জন প্রার্থী অবতীর্ণ হব নির্বাচনত। নির্দলীয় 23জন প্রার্থী আছে এইবারের নির্বাচনত। মুঠ 174জন প্রার্থীর ভাগ্য নির্ণয় হব এই নির্বাচন।
লক্ষীমপুৰ জিলা কাৰাগাৰত এক ভয়ংকৰ ঘটনা। কয়দীয়ে খিলিয়াৰে আক্ৰমণ কৰিলে চাৰি কয়দীক। আবুল কালাম নামৰ কয়দীৰ আক্ৰমণত ইতিমধ্যে এজনৰ মৃত্যু হৈছে। চিকিৎসাধীন অৱস্থাতে মৃত্যু খবৰটো লৈছে আব্দুল মুতালিব ভূঞাই। গুৰুতৰভাৱে আহত কয়দীজনৰ AMCHত হৈছে মৃত্যু। গুৰুতৰভাৱে আহত হৈছিল আন তিনিজনকৈ কয়দী। আজিজুৰ ৰহমান, ৰুহুল আমিন, জয়নাল আবিদিন আহত হৈছে। নৃশংসভাৱে খিলিয়াৰে আক্ৰমণ চলাইছিল চাৰি কয়দীক। মূৰত গুৰুতৰভাৱে আহত হৈছিল আব্দুল মুতালিব ভূঞা। খানাপাৰা স্থিত ফুটব্ৰিজত এইবাৰ অঘটন। খহি পৰিল ফুটব্ৰিজৰ বাঁহ গজাল। কেমেৰাত বন্দী হৈছে ভয়ংকৰ দৃশ্য। ঘটনাত কোনো লোক আহত হোৱা নাই। 2021ৰ ফেব্ৰুৱাৰীত উদ্বোধন হৈছিল ব্ৰিজখন। 13 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল এইখন ফুটব্ৰিজ। গুৱাহাটীত পুনৰ ফুটিল পানীৰ পাইপ। বেটকুচি ছাৰ্ভিচ লেনত ফুটিল পাইপ। অহৰহ নিৰ্গত হৈ আছে পানী। একমাত্ৰ News18ৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য। খোৱা পানীক লৈ হাহাকাৰ। এতিয়া গুৱাহাটীত নষ্ট হৈছে খোৱা পানী। বেটকুচিত ছাৰ্ভিচ লেনত ফুটিল পাইপ, যাৰ ফলত এতিয়া অহৰহ এনেদৰে খোৱা পানী নিৰ্গত হৈ আছে। পানীৰ পাইপ ফুটিছে পুনৰবাৰ। বেটকুচিৰ ছাৰ্ভিচ লেনৰ এই ঘটনা দেখুৱাইছোঁ, য'ত ইতিমধ্যে খোৱা পানীক লৈ হাহাকাৰ হৈ আছে আৰু সেই সময়ছোৱাত এতিয়া পানী এনেদৰে পাইপ ফুটি নষ্ট হোৱা ঘটনাক উদ্বিগ্ন হৈ পৰিছে মহানগৰবাসী। ৰাইজৰ দলৰ জিলা সভাপতিক গ্ৰেপ্তাৰ কৰা হৈছে। নলবাৰী জিলা সভাপতিক কৰা হ'ল গ্ৰেপ্তাৰ। জিলা সভাপতি জ্ঞানেন চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ। পুৱতি নিশা গ্ৰেপ্তাৰ কৰা হ'ল নেতাগৰাকীক। 2007ৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হ'ল চক্ৰৱৰ্তীক। এটা পুৰণি কেছত 2007ৰ পুৰণি কেছত তেখেতক নিজৰ বাসগৃহৰ পৰা আটক কৰিছে আৰক্ষীয়ে। আৰু কেছটো আছিলে মানৱ অধিকাৰ সংগ্ৰাম সমিতি আৰু অসম জাতীয়তাবাদী যুৱসত্ব পৰিষদৰ মানে যৌথভাৱে এটা প্ৰতিবাদ হৈছিলে ৰাষ্ট্ৰীয় ঘাইপথত। সেই কেছটো 2018ৰ পৰা চলি আছে আৰু তেখেতে পুলিচ আৰক্ষী কোৱা মতে তেখেতক কিবা নটিচ পঠাইছিলে, চামন পঠাইছিলে, কিন্তু তেখেতে কোনো চামন ৰিচিভ কৰা নাই। তো তাৰপিছত থানালৈ আহিছিলোঁ আমি যোৱা পৰহি আগদিনা আহিছিলোঁ। তাৰপিছত পুলিচে একো কোৱা নাই। তাৰপিছত কালি ৰাতি হঠাৎ তেখেতক গীৰ্জা বাসগৃহৰ পৰা আটক কৰিছে। কোনো চামন অবিহনে? চামন পোৱা নাই তেখেতে। ঘৰততো আছে, ঘৰত কোনো কোনো চামন যোৱা নাই আৰু উকিলো আমাক কোৱা নাই এই বিষয়ে। শিৱসাগৰ আলফা স্বাধীনৰ কেডাৰৰ আত্মসমৰ্পণ। আত্মসমৰ্পণী কেডাৰজনৰ নাম হৈছে আছিক আলী ওৰফে ৰিয়াজ অসম। আছিক আলীৰ ঘৰ হৈছে নাজিৰাৰ গড়আলিত। ম্যানমাৰস্থিত আলফা স্বাধীনৰ কেম্পৰ পৰা আহি আত্মসমৰ্পণ কৰিছে আছিক আলীয়ে। আছিক আলী আত্মসমৰ্পণৰ লগতে এটা চাইনিজ হেণ্ড গ্ৰেনেড, মোবাইল ফোন জমা দিছে আৰক্ষীৰ হাতত। আৰুফালে ডিগবৈত আলফা স্বাধীনৰ কেডাৰে কৰিছে আত্মসমৰ্পণ। বৃহস্পতিবাৰে নিশা আত্মসমৰ্পণ এজন কেডাৰৰ। আত্মসমৰ্পণকাৰী কেডাৰজন হৈছে পলাশ মৰাণ ওৰফে গোপাল অসম। ফিলবাৰী থানাত আত্মসমৰ্পণ কৰিছে গোপাল অসমে। গোপাল অসমৰ ঘৰ হৈছে তিনিচুকীয়াৰ পেঙেৰীৰ 2 নং নলনি গাঁৱত। আলফা সদস্যগৰাকীক সোধা পোছা অব্যাহত ৰখা হৈছে। মহানগৰ পুনৰ চাঞ্চল্যকৰ ঘটনা। এবাৰ পিষ্টলে খোৱা দুৰ্বৃত্তই লুটিলে চেইন। মহিলাৰ ডিঙিৰ পৰা টানি নিলে চেইন। হেঙৰাবাৰীৰ আয়ুক্ত কাৰ্যালয়ৰ সমীপত এই ঘটনা। বাইকত আহিছিল দুই দুৰ্বৃত্ত। পুৱা 7:30 বজাতে সংঘটিত হৈছে এই ঘটনাটি। জনাওঁ মহানগৰ পুনৰ চাঞ্চল্যকৰ এক দিন ডকাইতি কাণ্ড, য'ত পিষ্টলে খোৱা দুৰ্বৃত্ত এবাৰ চেইন লুটি লৈ গৈছে। মহিলাৰ ডিঙিৰ পৰা টানি নিলে চেইন। হেঙৰাবাৰীৰ আয়ুক্ত কাৰ্যালয়ৰ সমীপত এই ঘটনা সংঘটিত হৈছে। বাইকত আহিছিল দুই দুৰ্বৃত্ত আৰু এইবাৰ মাৰণাস্ত্ৰ দেখুৱাই লৈ গৈছে ডিঙিৰ চেইন। CCTVত বন্দী হৈছে দৃশ্য। বাইকত অহা দুই দুৰ্বৃত্তই এনেদৰে এগৰাকী ব্যক্তিৰ ডিঙিৰ চেইন কাঢ়ি সেই স্থানৰ পৰা পলায়ন কৰিছে। পুৱা 7:30 বজাৰ এই ঘটনা। आज सुबह बच्ची को छोड़ने के लिए आए तो छोड़ के आ रहे तो एकदम मैंने दो आदमी आए थे बाइक के ऊपर तो सडनली आके ना चेन लेके चले गए थे। चेन लेके चले गए? पिस्तौल दिखाया था? हाँ, पिस्तौल दिखाया था। कैसे मतलब? मैंने एक आदमी नीचे था एकदम चेन खींच के वो बाइक के ऊपर चढ़ गया था। हम खींचने के लिए ट्राई किए थे तो आधा से आधा खींचे थे तो गन दिखाया था एकदम छोड़ दिया था। जान के बराबर तो कुछ नहीं आता इसमें।
सोना तो आज नहीं तो कल भी ले सकते हैं। उसके बाद आपके साथ कुछ और भी महिला था? हाँ, महिला हाँ, थी हाँ, थी मेरे फ्रेंड थी। उसके बाद वो भी ट्राई किए थे तो गन देख के तो छोड़ दिए, उन्होंने फिर छोड़ दिए। तो হোজার কাকিত রাজপথতে জ্বলিল বাইক, হঠাতে দপদপকৈ জ্বলি উঠে এখন বাইক। সুরার আগিত মাতাল হয়ে নিজে জ্বলাই দিলে নিজের বাইকখন। বাইকখনের গরাকীর নাম হয়েছে সুভাষ দাস। ঘরলে উভতার পথত বাইকর তেল শেষ হয়েছিল। খঙর ভমকতে নিশার রাগীত জ্বলাই দিয়ে বাইকখন। আরক্ষী বাইকর গরাকী সুভাষ দাসক আটক করেছে। ঘরলে উভতার পথতে বাইকর তেল শেষ হয়েছিল আর এনেদরে এখন বাইক জ্বলাই দিছে। হঠাতে দপদপকৈ জ্বলি উঠিল সেই বাইকখন। সুরার আগিত মাতাল হয়ে নিজেই নিজের বাইকখন জ্বলাই দিয়ায় ঘটনা সংঘটিত হয়েছে। বাহনখনের গরাকীর নাম হয়েছে সুভাষ দাস। ঘরলে উভতার পথতে বাইকর তেল শেষ হয়েছিল আর খঙর ভমকতে নিশার রাগীত এনেদরে নিজের বাইকখনতে অগ্নিসংযোগ করে। পরবর্তী সময়ত ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে আর বাইকর গরাকী সুভাষ দাসক আটক করে। কামাখ্যা ধামত ভূটানের রজা শক্তিপীঠ কামাখ্যা জিগমে খেসর নামগিয়াল ওবাংসুকে আগবাব পূজা আর আজ উপস্থিত হয়েছে গুহী মহানগরীত আর গিয়ে কামাখ্যা ধাম গিয়ে এনেদরে পূজা আগবাব পরিলক্ষিত হয়েছে। শক্তিপীঠ কামাখ্যাত আজ দেবী দর্শন করেছে আর তাতেই পূজা আগবায় নেপালের রজা গুহীতো আছে। তিনদিনিয়া কার্যসূচী আর দুটা দিন কাজিরঙালে যাওয়ার কথা আছে। কাইলের দিনটি আর পরশিল দিন অর্থাৎ 4 আর 5 তারিখের কার্যসূচী আছে কাজিরঙাত। আর আজির দিনটি গুহী মহানগরী শক্তিপীঠ কামাখ্যা ধামত গিয়ে উপস্থিত হয় পূজা সেবা আগবায় শপথ নিয়ে উপস্থিত হয়েছে ভূটানের রজা আর আদরিবলে এনেদরে ব্যাপক প্রস্তুতি পরিলক্ষিত হয়েছে। এনেদরে আদরি অনা হয় বিমানবন্দরের আর তারপরে শক্তিপীঠ কামাখ্যা ধামত জিগমে খেসর নিয়ামগাল ওবাংসুকে পূজা আগবায় পুয়ার ফাগতেই এনেদরে প্রবেশ করে শক্তিপীঠ কামাখ্যা ধামত। আর তিনদিনিয়া ভ্রমণসূচী আছে ভূটানের রাজপরিয়াল। বরঝাট উপস্থিত হয় ভূটানের রাজপরিয়ালটি আর গুহী বিমানবন্দর আত্ম আদরি জানায় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আদরি আনে ভূটানের রজাক। বিমানবন্দরতে প্রদর্শন করা হয় কলা সংস্কৃতি। মা কামাখ্যার আশীষ গ্রহণ করে ভূটানের রাজপরিয়ালে। কামাখ্যার পুনে পুনে বাহন যায় রেডিশন ব্লুলৈ আর খানাপাড়া স্টাফ কলেজের বিশেষ অনুষ্ঠানতো আজি অংশ লোব ভূটানের রজায়। থাকা ভূটানের লোকসকলের সত্যি মত বিনিময় করব। কাইলে পরিদর্শন করব কাজিরঙা রাষ্ট্রীয় উদ্যান। মত বিনিময় করব বন বিষয়ার সঙ্গে। সন্ধ্যাল সাংস্কৃতিক অনুষ্ঠানতে অংশগ্রহণ করব। দেওবার রওনা হব জিগমে ওবাংসু। ভূটানের নৃপতিক আদরিবল সাজু করেছে এনেদরে রাজ্য সরকার আর এনেদরে রাজাতিথ্য প্রদান করা হয়। কামাখ্যা ধামত উপস্থিত হওয়ার মুহূর্ত কিছু আমি দেখ ভূটানের রজা রাজপরিয়ালও আছে আজি কামাখ্যাল। আর ভূটানের রজার আগমনক লৈ কেতবোর পথ নিরীক্ষণা আগবা হয়েছে। 3 আর 4 নভেম্বর বাণিজ্যিক বাহন চলাচল থাকবে নিষেধাজ্ঞা। 27 আর 17 নম্বর রাষ্ট্রীয় ঘাইপথত মালবাহী বাহন চলাচল নিষেধাজ্ঞা আরোপ করা হয়েছে। পুয়া 7 বজার নিশা 11:30 বজালে নিষেধাজ্ঞা। কাইলৈ পুয়া 6 বজার 12 বজালে নিষেধাজ্ঞা। ডিজি আর এমজি রোডত বিয়লি 2 বজালে এই নিষেধাজ্ঞা আরোপ করা হয়েছে। হাইলাকান্দি সরকারি কর্মচারীক নিলম্বন। জেলা উপায়ুক্ত কার্যালয়ক বড়বাবু দেবজী বিশ্বাসক নিলম্বন করা হয়েছে। ভুয়া বিল বনায় ধন আত্মসাতর অভিযোগ উঠিছে। 62 লাখ টাকা আত্মসাতর অভিযোগত নিলম্বন হয়েছে দেবজিৎ বিশ্বাস। হাইলাকান্দির জেলা আয়ুক্তর নির্দেশত নিলম্বন করা হয়েছে কর্মচারীজনক। ভুয়া বিল বনায় নিলম্বিত হয়েছে এগারী সরকারী কর্মচারী। জেলা উপায়ুক্ত কার্যালয় বড়বাবু দেবজিৎ বিশ্বাসক নিলম্বন করা হয়েছে। ধন আত্মসাত করেছিল ভুয়া বিল বনায়। 62 লাখ টাকা আত্মসাতর অভিযোগ আছে নিলম্বিত দেবজিৎ বিশ্বাসর বিরুদ্ধে। হাইলাকান্দির জেলা আয়ুক্তর নির্দেশত ইতিমধ্যে বিষয়া কর্মচারীজনক নিলম্বন করা হয়েছে। বেলেগ সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল।